নমস্কাৰ সকলোকে স্বাগতম চেনেলৰ নতুন এটা ভিডিঅ'লৈ আজি মই আপোনালোকৰ সৈতে বিভিন্ন ধৰণৰ গথ এক্সামত আহিব পৰা ৰামবনী সম্পৰ্কত কিছুমান প্ৰশ্ন উত্তৰৰ বিষয়ে আলোচনা কৰিম ছ' আপোনালোকে ভিডিঅ'টো মনোযোগীয়ে চাব আৰু যিমান পাৰে বন্ধুবৰ্গতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলত ফাৰ্ষ্ট ভিজিট কৰিছে দেন চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যনটো হ'ল কৰি ৰাখিব গতিকে তেনেকৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ ফাৰ্ষ্ট কুৱেশ্যনটো আছে ৰামবনী সম্পৰ্কত ৰাম মন্দিৰৰ পৰিধি কিমান ইয়াত ইনক্লুড হৈ আছে দৈৰ্ঘ্য পষ্ট আৰু উচ্চতা ৰাম মন্দিৰ দক্ষটো হৈছে তিনিশ পঞ্চাছ ফুট পষ্টটো হৈছে দুশ পঞ্চাছ ফুট আৰু উচ্চতাটো হৈছে এশ এষষ্ঠি ফুট নেক্সট কুৱেশ্যন বিষ্ণু পঞ্চায়তৰ দেৱতাক কোন আৰু ইয়াৰ এন্সাৰটো হৈছে এক নম্বৰ শিৱ দুই নম্বৰ মাতৃ দুৰ্গা তিনি নম্বৰত আছে হনুমানজী চাৰি নম্বৰত আছে গণেশজী আৰু পাঁচ নম্বৰত আছে সূৰ্য দেৱতা তিনি নম্বৰ কুৱেশ্যনটো ৰাম মন্দিৰৰ ৰায় ঘোষণাৰ তাৰিখটো কি আছিল আৰু ইয়াৰ এন্সাৰটো হ'ব মাননীয় উচ্চতম ন্যায়ালয়ে দুহেজাৰ ঊনৈছ চনৰ নৱেম্বৰ মাহৰ ন তাৰিখে ৰাম মন্দিৰৰ সম্পৰ্কত ৰায় প্ৰদান কৰিছিল নেক্সট কুৱেশ্যন শ্ৰীৰাম মন্দিৰৰ অভয়াৰণ্য আসনৰ শিল কোনটো সামগ্ৰীৰে তৈয়াৰ কৰা হৈছে অৰ্থাৎ কোনটো মাৰ্বল পাথৰে তৈয়াৰ কৰা হৈছে ইয়াৰ এনচাৰটো হ'ব মকৰাণ মাৰ্বলৰ জৰিয়তে নিৰ্মাণ কৰা হৈছে নেক্সট কুৱেশ্যন ৰাম জন্মভূমি অযোধ্যাক আন কি নামেৰে জনা যায় এইটো ম'ষ্ট ইম্পৰ্টেণ্ট হয় আৰু ইয়াৰ এনচাৰটো হ'ব ৰাম জন্মভূমি অযোধ্যাক শাকেত নামেৰে জনা যায় নেক্সট কুৱেশ্যন অযোধ্যা কোনখন নদীৰ পাৰত অৱস্থিত আৰু ইয়াৰ এনচাৰটো হ'ব অযোধ্যা সৰ্য নদীৰ পাৰত অৱস্থিত নেক্সট কুৱেশ্যন ৰাম মন্দিৰ ভূমি পূজন কেতিয়া কৰা হৈছিল একদম মষ্ট ইম্পৰ্টেণ্ট হয় ইয়াৰ এনচাৰটো হ'ব দুহেজাৰ বিছ চনত ৰাম মন্দিৰৰ ভূমি পূজন কৰা হৈছিল নেক্সট কুৱেশ্যন ৰাম মন্দিৰত কিমানখন দুৱাৰ আছে ইয়াৰ এন্সাৰটো হ'ব ৰাম মন্দিৰত মুঠ চৌৱাল্লিছখন দুৱাৰ নিৰ্মাণ কৰা হৈছে নেক্সট কুৱেশ্যন ৰাম মন্দিৰৰ পুনৰ নিৰ্মাণৰ কাম কেতিয়াৰ পৰা আৰম্ভ কৰা হৈছিল আৰু ইয়াৰ এন্সাৰটো হ'ব দুহেজাৰ বিছ চনৰ আগষ্ট মাহৰ পাঁচ তাৰিখৰ পৰা নেক্সট কুৱেশ্যন অযোধ্যা ৰাম মন্দিৰৰ ডিজাইন কোনে প্ৰস্তুত কৰিছিল আৰু ইয়াৰ এনচাৰটো হ'ব আহমেদাবাদৰ চন্দ্ৰকান্ত বি চুম্পুৰা আৰু তেওঁৰ পুত্ৰ নিখিল আৰু আশিষ চুম্পুৰাই ম'ষ্ট ইম্পৰ্টেণ্ট হয় ৰাম মন্দিৰ সম্পৰ্কত এইসমূহ প্ৰশ্ন চ' আপোনালোকে নোট কৰি চাব নেক্সট কুৱেশ্যন অযোধ্যা ৰাম মন্দিৰ কোন শৈলীত নিৰ্মাণ কৰা হৈছে ম'ষ্ট ইম্পৰ্টেণ্ট আৰু ইয়াৰ এনচাৰটো হ'ব অযোধ্যা ৰাম মন্দিৰ নগৰশৈলীত নিৰ্মাণ কৰা হৈছে অৰ্থাৎ নাগশৈলীত তিনিটা শৈলী আছে জানে আপোনালোকে ছ' অযোধ্যা ৰাম মন্দিৰটো নাগৰশৈলীত প্ৰতিষ্ঠা কৰা হৈছে টাইপিং মিষ্টেক হৈ আছে নগৰশৈলীত হৈ আছে নাগ হৈটো নেক্সট আপোনালোকক কৈ গ'লোৱেই পৰিধি নেক্সট কুৱেশ্যন ভগৱান ৰামলালাৰ মূৰ্তি খোদিত কৰা শিল্পীজনৰ নাম কি আছিল আৰু ইয়াৰ এনচাৰটো হ'ব অৰুণ যোগীৰাজ টাইপিঙৰ অলপ মিষ্টেক হৈ আছে আপোনালোকে সেইটো মান্য নকৰিব নেক্সট কুৱেশ্যন ৰামলালাৰ মূৰ্তি নিৰ্মাণত কোনটো শিল ব্যৱহাৰ কৰা হৈছে আৰু ইয়াৰ এন্সাৰটো হ'ব শালিগ্ৰাম শিল বা কলা শিল বুলি কোৱা হয় নেক্সট কুৱেশ্যন শ্ৰীৰাম মন্দিৰ নিৰ্মাণৰ দায়িত্ব কোনটো কোম্পানীক দিয়া হৈছিল মষ্ট ইম্পৰ্টেণ্ট ইয়াৰ এনচাৰটো হ'ব লাষ্টেণ্ড এন তীব্ৰ এল এন টি নেক্সট কুৱেশ্যন ৰাম মন্দিৰত নিৰ্মাণ ব্যয় কিমান হৈছে মানে হৈছিল আৰু ইয়াৰ এনচাৰটো হ'ব প্ৰায় এহেজাৰ এশ কোটি টকা ব্যয় হৈছে মুঠ আনুমানিক ধনৰাশি হৈছে চৈধ্যশ কোটি টকা নেক্সট কুৱেশ্যন অযোধ্যা ৰাম মন্দিৰৰ বাবে কোনটো পৰম্পৰাগত স্থাপত্যশৈলী গ্ৰহণ কৰা হৈছে আৰু ইয়াৰ এন্সাৰটো হ'ব অযোধ্যা ৰাম মন্দিৰটো মহিমাময় নাকেৰাশৈলীত নিৰ্মিত ওখ শিখৰা স্তম্ভযুক্ত মণ্ডপ আৰু জটিল খোদিত শিল্পকৰ্ম যিবোৰ উত্তৰ ভাৰতৰ চহকী মন্দিৰ ঐতিহ্যৰ লগত খাপ খাই পৰে নেক্সট কুৱেশ্যন অযোধ্যা ৰাম মন্দিৰৰ বিবাদ সমাধানৰ বাবে আদালতৰ যুঁজখন কিমান দিনলৈ চলিছিল আপোনালোকে জানে বাপৰি মছজিদ আৰু ৰাম মন্দিৰৰ মাজত কিমান বছৰ হৈছিল যুট ভাগখন আৰু ইয়াৰ এন্সাৰটো হ'ব এশ চৌত্ৰিছ বছৰ নেক্সট কুৱেশ্যন অযোধ্যা ৰাম মন্দিৰৰ মুখ্য স্তপতি কোন আৰু ইয়াৰ এন্সাৰটো হ'ব চন্দ্ৰকান্ত চোমপুৰা আৰু তেওঁৰ দুই পুত্ৰ নিখিল আৰু আশীষ অযোধ্যা ৰাম মন্দিৰ ডিজাইনৰ পৰম্পৰা অনুসৰণ কৰি এই মন্দিৰটো স্থাপন কৰিছে মুখ্য স্থপতিটো হৈছে চন্দ্ৰকান্ত চোম্পুৰা টাইপিং মিষ্টেক চৰি নেক্সট কুৱেশ্যন অযোধ্যা ৰাম মন্দিৰৰ বিবাদ প্ৰথমবাৰৰ বাবে কেতিয়া আদালতত উপনীত হৈছিল আৰু ইয়াৰ এন্সাৰটো হ'ব অযোধ্যাৰ ৰাম মন্দিৰৰ বিবাদ পোনপ্ৰথমবাৰৰ বাবে ওঠৰশ পঁচাশী চনত আদালতত উপনীত হৈছিল নেক্সট কুৱেশ্যন আপোনালোকক এইটো কৈ গৈছোঁ অলপ আগত নেক্সট কুৱেশ্যন দিয়া আছে কোনজন ন্যায়াধীশে অযোধ্যাৰ ৰাম মন্দিৰত ৰায় দিছিল আৰু ইয়াৰ এনচাৰটো হ'ব মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ নেক্সট কুৱেশ্যন অয্যা ৰাম মন্দিৰৰ ৰায়দানৰ তাৰিখ কোনটো আছিল আৰু ইয়াৰ এন্সাৰটো হৈছে দুহেজাৰ ঊনৈছ চনৰ নৱেম্বৰ মাহৰ ন তাৰিখ আৰু দিনটো আছিল শনিবাৰ এইকেইটা আছিলে ৰাম মন্দিৰ সম্পৰ্কত কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন বিভিন্ন কম্পিটিটিভ এক্সামত আহিব পাৰে ছ' আপোনালোকে যদি পাৰে দেন আপোনালোকে নোট কৰি যাব আৰু যদি চেনেলটো ফাৰ্ষ্ট ভিজিট কৰিছে দেন চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যনটো অল কৰি ৰাখিব এনেধৰণৰ যেতিয়া মই আপোনালোকক বিভিন্ন ইনফৰ্মেটিভ ভিডিঅ' আগবঢ়া আপোনালোকে সকলোতকৈ আগতে পায় থেংক ইউ লভি হ'ল